দেখিলে গম পায় নহয় পিছে বৰ ভয় লাগে পায় ভয় অৱতাৰ শিক্ষাগুৰু সকল হৈছে মা সৰস্বতীৰ অৱতাৰ তাই দুখ নধৰিবাই কি সুন্দৰ চিন্তাধাৰা দত্ত মোৰ ছোৱালী তোমাৰ ইয়াত থাকি বেছ ভাল পাব ধন্যবাদ খুৰাইদেউ ধন্যবাদ মোৰ এই সুন্দৰ চিন্তাধাৰাৰ শলাগ এই অঞ্চলৰ বহু গুণী জ্ঞানী ব্যক্তিয়ে লয় কিন্তু মোৰ এই প্ৰেৰণাৰ উৎস কোন জানেনে আমাৰ অতিকৈ মৰমৰ শ্ৰদ্ধাৰ গণশিল্পী ভূপেন দা বিদ্যুৎ ক্ষিপ্ৰ নয়নে তোমাৰ মৌন ভাষাৰ উন্মাদনা খানে ইয়াৰ কম কথা কৈছেনে হয় ডিঙি শুকাই গ'ল দেহি ৰ'ব মই খাওঁতকে চাহ এটুপি বাকী আনো পায় হয়